আপোনাৰ টেবুল চেয়াৰ কত? দাই দোষ মৰিখন কৰিব ছাৰ, কলে বেয়া পাব নেকি? চকী মেজযোৰ মই ঘৰলৈ নি ছোৱালীজনীক পঢ়িবলৈ দিছোঁ, তাই এবাৰ বিয়া দিব নহয়, কাইলৈ কাৰণে দিম ছাৰ। আপুনি হস্পিটেলৰ টেবুল চেয়াৰ ঘৰলৈ নিছে? ইয়াত দৰকাৰেই নহয় নহয় ছাৰ, কলে বেয়া পাব নেকি? ডাক্তৰৰ চকীখনতে ইমান দিনে বহি বহি দিনবিলাক পাৰ কৰি দিওঁ। আপোনাৰ ল'ৰা ছোৱালী? বেছি বেছি মানে ছাৰ, চৰকাৰী হিচাপতকৈ এটা বেছি। মানে? আপুনি দেখোন জানেই ছাৰ, চৰকাৰী হিচাপত দুটা লাগে। মোৰ আকৌ তিনিটা হ'ল নহয় ছাৰ, ডাঙৰডোখৰ ল'ৰা, পঢ়া শুনাত বেয়া, মেট্ৰিকৰ দেওনাখনেই পাৰ হ'ব নোৱাৰিলে ছাৰ, খেতি বাতি কৰে, পিছৰজনী ছোৱালী। সেয়েহে ছাৰ, ইমানতে সমাপ্ত কৰিম বুলি ভাবিছিলোঁ। নকৰিলে কিয়? বেছেই মুখত দেউতা মাত সাৰি শুনিবলৈ নাপালোঁ নহয় ছাৰ, পূৰ্বজন্মৰ পাপৰ ফল যেনেই পাওঁ ছাৰ। তাই হ'ল বোবা, জন্মৰ পৰা নাছিল, মা তলাবলৈ লৈছিলেহে মাত্ৰ টাইফয়েড হ'ল, বাচিল পিছে মাতটোহে গ'ল। ক'লে বেয়া পাব নেকি ছাৰ, তাৰ পিছৰজনীও ছোৱালী, মায়া, ৰূপে গুণে শিক্ষাই দীক্ষাই তাই সঁচাকৈয়ে মায়া ছাৰ। আনিছো খুৰা, পুলিচে ধৰিছে। নমস্কাৰ কাকো কুৰ ছাৰ। নমস্কাৰ ছাৰ। ঐ যা, ছাৰৰ কোৱাৰ্টাৰটো চাফ চিকুণ কৰি দেগৈ, আৰু শুন, আজিৰ পৰা তোৰ ডিউটি ছাৰৰ লগত, যা। মানে ছাৰ, ঘৰটো চাফ চিকুণ হওঁতে কিছু সময় লাগিব, গতিকে বেয়া নাপায় যদি ছাৰ আমাৰ ঘৰতে ৰাতিটো। সেইটো কি? টুপি ছাৰ। নহয় নহয়, সেইটো যে, সেইটো সেইফালে নিলে যে, কি সেইটো? একো নাই ছাৰ, উলিয়া, কি সেইটো? কি চাওঁ? কি মানে ছাৰ, এইটো অভ্যাস, অভ্যাসৰ বুলি মই ছাৰ বেয়া চাহ নাপাব। তাৰমানে ইয়াত পায়? ছাৰ আপুনি খাওঁ, সদায় পামনে? এ পাব পাব ছাৰ, অসম জল সম্পদ চহকী, কোনে বেয়া পাব নেকি ছাৰ, ইয়াত আকৌ ৰঙাবিধ নাপায় নহয়। মানে? মানে ছাৰ, ইয়াত আৰু সেই বগাবিধি, বগা হ'লে কি হ'ব ছাৰ, আপুনি জুই চিলা কাঠি এটা মাৰি দিয়ক, ভমককৈ জ্বলি উঠিব। হ'ব দিয়ক, চলি যাব। আপুনি এটা কাম কৰক, আপুনি ঘৰটো চাফা কৰিলে মানুহ লগাই দিয়ক। হ'ব ছাৰ। দৰকাৰ হ'লে বেছি মানুহ লগাই দিয়ক। হ'ব ছাৰ। কাকা, ঐ কুনিনো, হাও হলধা দুখুৱে, হা মৰা, এই ৰাতি খানত তই ক'ৰ পৰা আহি হ'লি? এই এটা কামত আহিলোঁ ৰ। কি কামে? মানে মানে এটা। এ কিনো মানে মানে কৈ থাকা ঐ, নকা কিয়া? এ এটা বটল হ'ব নেকি? এ বটল কিয়া, কিবা নিবি? গৰম পানী অলপ। গৰম পানী? মানে আমাৰ ডাক্তৰ ছাৰক লাগি। ডাক্তৰ ছাৰে আৰু গৰম পানী কি কৰে? বুজা নাই? মদ, বাপৰে বাপ, বটালে বটালে খাই পাগলা হৈ থাকে ৰ। এই কিতে মদ এক বটাল দি নহয়, আৰু এক বটাল লাগিব, ডাক্তৰ হ'লে কি হ'ব? হে ও কাকা, কি ভাবছে ঐ? নহয় ৰ, ভাবছো ভগৱান যদি আৰ চৈতান হয়ে, উপায়টো আৰ নাই,